বসন্তৰ আগমন লঠঙা প্ৰকৃতিলৈ এতিয়া নামিব ধৰিছে লাজৰ সেউজীয়া আৱৰণ। লগে লগে সৌন্দৰ্যই মুখৰিত হৈ পৰিছে প্ৰকৃতিৰ চৌপাশ মন প্ৰাণ সজীৱ কৰি। প্ৰকৃতি বুকুলৈ এতিয়া সংগোপনে নামি আহিছে বসন্তৰ আগমন। হয়, হেঁপাহৰ আদৰৰ চেনেহৰ হিয়াৰ ৰামতো ৰঙালী দিন। কুলি জনীও যেন গান আঠখন আঠখন পাতৰ আঁৰত বহি অনবৰতে দি আছে বহাগৰ বতৰা। ইফালে গছৰ ডালত কপৌ ফুলৰ পাহি কোঁহে কোঁহে জড়িত হৈ থকা স্মৃতিবোৰো যেন নিগৰিত হ'বলৈ ধৰিছে। পুনৰ সজীৱ হৈ পৰিছে বসন্তৰ সৈতে থকা মধুৰ সম্পৰ্কবোৰ। আগচোতালত থকা তগৰজোপাও ফুলিব ধৰিছে। সুগন্ধত মতলীয়া আজি বসন্তৰ আগমন। চাৰিওফালে এতিয়া এক অনাবিল পৰিৱেশ। ক'ৰবাত যেন ঢোল পেঁপাৰ শব্দ, ক'ৰবাত আকৌ ঢেঁকীৰ শব্দ। ৰাংঢালীজনী মনটো আজি বৰ উৎফুল্লিত। অদম্য হেঁপাহেৰে এটুকু সঁচা মৰমেৰে ভালপোৱা আপোনজনলৈ সাজু কৰি তুলিছে বিহুৱান। কাৰোবাৰ আখলত হয়তো সাজু হৈ উঠিছে লাৰু পিঠা। চেনেহৰ বসন্তৰ আগমন।